দ্রব্যৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। ৰাজ্যৰ চৌদিশে এই অভিযান বৰ্তমান তুংগত উঠিছে। এই অভিযানৰ সমান্তৰালকৈ ডুমডুমা মাৰ্ঘেৰিটা ডিগবৈ ঢলা আৰু শদিয়াৰ আবকাৰী বিভাগে ডিগবৈ আৰক্ষীৰ সহযোগত ডুমডুমাৰ চামদাং বেঙেনাবাৰী গাঁৱত এক অভিযান চলায়। অভিযানকালত বহু হাজার লিটার সুলাইমদ জব্দ করার লগতে সুলাই তৈয়ার করার ব্যবহৃত সামগ্রী নষ্ট করা হয়। এই ঘটনা সম্পর্কত এজন লোককে আটক করা হয়েছে। উল্লেখযোগ্য যে রাজ্যের বিভিন্ন ঠাইৰ লগতে ডুমডুমা অঞ্চলতো আবকারী আৰু আৰক্ষী বিভাগে নিচাযুক্ত দ্রব্যৰ বিৰুদ্ধে অভিযান অব্যাহত রাখাত সচেতন মহলে সন্তোষ প্রকাশ কৰিছে। বজাৰপৰা জইণ্ট অপাৰেশ্যন ডুমডুমা শদিয়া ডলা মাৰ্ঘেৰিটা ডিগবৈ আমি দুজন ডি এছ চি আছোঁ, শদিয়া আৰু আমি মিলি, আৰু পুলিচৰ মানে ডিগবৈ পুলিচক লৈ বেগানাবাড়ী টিংগাৰাই নম্বৰ ওৱান, তাৰ আছামিজ গাঁও, তাৰপিছত হাকিম পুখুৰী, এইখিনি আমি মাৰিলোঁ। আৰু লগত আমাৰ কপাৰেশ্যন কৰি আছে আমাৰ মানে এচিষ্টেণ্ট কমিশনাৰ মাৰ্ঘেৰিটা, এ চি এছ প্ৰান্ত প্ৰতিম পাত্ৰ। আৰু ইতিমধ্যে আমি আমাৰ অভিযান চলি আছে, ইতিমধ্যে আমি এফ ডব্লিউ যিটো চুলাই বনোৱাৰ হেৰি প্ৰায় 7,000 লিটাৰ অনুমানিক, তাতকৈ বেছি আমি ইতিমধ্যে আমি নষ্ট কৰিছোঁ স্পটতে। আৰু আই ডি লিটাৰ প্ৰায় 400 মানে লিটাৰৰ ওপৰত, ডি এন এছ ছেট আমি 15টা হেৰি কৰিলোঁ, আৰু মলাচিছ 100 কেজিমান আমি ইতিমধ্যে জব্দ কৰি আমি হেৰি কৰিছোঁ। মহকুমা প্ৰশাসনৰ অধীনত আৰু ডিগবৈ পুলিচ প্ৰশাসনৰ সহযোগিতাত আজি শদিয়া আৰু মাৰ্ঘেৰিটাৰ এক্সাইজ টীম, জইণ্ট এক্সাইজ টীমে আজি জইণ্ট অপাৰেশ্যন এটা কণ্ডাক্ট কৰে। প্ৰথম অৱস্থা আমি ৰাতিপুৱাবেলাৰ পৰা আমি আৰম্ভ কৰিছোঁ, প্ৰায় 7 বজাৰ পৰা প্ৰথম অৱস্থা আমি টিংৰাই অঞ্চলত আমি ৰেইড কৰোঁ নিষিদ্ধ সুৰাৰ বিৰুদ্ধে, আৰু আমি প্ৰায় সফলতা আমি অৰ্জন কৰিবলৈ সক্ষম হৈছোঁ। আমি প্ৰায় 5,000 লিটাৰ ওপৰত আমি নিষিদ্ধ সুৰা বিশেষকৈ চুলাইমত আমি ডেষ্ট্ৰয় কৰিছোঁ, চিজ কৰিছোঁ আৰু ডেষ্ট্ৰয় কৰিছোঁ। আৰু এই প্ৰচেছত এজন ব্যক্তি আমি এৰেষ্টো কৰিছোঁ, তেখেতৰ এগেইনষ্টত আমি এক্টৰ মতে যোনখিনি আইনৰ মতে যোনখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি ল'ম, আৰু এতিয়াও আমাৰ ৰেইড অব্যাহত আছে। ডুমডুমাৰ পৰা কিৰণ গোহাঁই, নিউজ ডে, আছাম।